এদিনাখন এটা লড়াই নিজর দেউতাক খুদিলে, দেউতা মোর লাইফটো কি ভ্যালু আছে? তেতিয়া দেউতাকে কলে, যদি তুমি সঁচাকৈ নিজৰ জীৱনটো ভ্যালু জানিব বিচাৰিছা তেতিয়াহলে মই তোমাক এটা পাথর দিলো, এই পাথরটো লৈ তুমি মার্কেটত গুছি যাবা আৰু যদি কোনোবাই দাম সুধে তেতিয়া তুমি একো নকবা, মাত্র তুমি দুটা আঙুলি দেখুৱাই দিবা। সেই লৰাজন মার্কেটত গল, কিছু সময় এনেকৈ বহি থাকিল। কিছু সময় পিছত এজনী বুঢ়ী মানুহ তার ওচৰলৈ আহে, সেই পাথরটো দাম সুধিব ললে। সেই লৰাজন একদম মনে মনে থাকিল, একো নকলে আৰু দুটা আঙুলি দেখুৱাই দিলে। তেতিয়া সেই বুঢ়ী মানুহজনীয়ে কলে, 200 টকা, ঠিক আছে এই পাথরটো মই তোমাৰ পৰা কিনি লম। সেই লৰাটো একেবাৰে আচৰিত হৈ গল, এটা পাথরৰ দাম 200 টকা, এনেকুৱা পাথরটো এনে সকলো ঠাইতে পোৱা যায় কিন্তু তাৰ দাম 200 টকা। সি সোনকালে দেউতাকৰ ওচৰত গল আৰু কলে, দেউতা আজি মার্কেটত এজনী বুঢ়ী মানুহ লগ পালো, সেই পাথরটো 200 টকাত দিবলৈ সাজু আছিল, এইবার এই পাথরটো মিউজিয়ামত লৈ যাবা, যদি কোনোবাই ইয়াৰ দাম সুধে তুমি একো নকবা, মাত্র তুমি দুটা আঙুলি দেখুৱাই দিবা। খেলোৱাটো মিউজিয়ামত গল, তাত এজন মানুহ চকু সেই লৰাটোৰ হাতত থকা পাথরটোৰ ওপৰত পৰিল আৰু তেতিয়া সেই মানুহজনে পাথরটোৰ দাম সুধিলে। সেই লৰাটো একদম মনে মনে থাকিল আৰু সি দুটা আঙুলি দেখুৱাই দিলে। তেতিয়া সেই মানুহজন কলে, 20,000 টকা, ঠিক আছে মই এই পাথরটো 20,000 দিবলৈ সাজু আছো, সেই পাথরটো মোক দিয়া। সেই লৰাটো আকৌ আচৰিত হল, যাই দেউতাকক কলে, দেউতা মিউজিয়ামত এজন মানুহ লগ পালো আৰু সেই পাথরটো 20,000 টকা দিবলৈ সাজু আছিল। দেউতাকে কলে, মই তোমাক লাষ্ট ঠাই এডোখৰলৈ পঠিয়াম আৰু তুমি যাব লাগিব দামী পাথরবোৰৰ দোকানলৈ আৰু তাতো যদি তোমাক দাম সুধে তুমি একো নকবা, মাত্র তুমি দুটা আঙুলি দেখুৱাই দিবা। সেই লৰাটোৱে সোনকালে দামী দোকানবোৰলৈ গ'ল আৰু সি দেখিলে এজন বুঢ়া মানুহ কাউণ্টাৰৰ পিছত থিয় হৈ আছে। যেতিয়াই সেই বুঢ়া মানুহজনৰ চকু সেই পাথরটোৰ ওপৰত পৰিল আৰু সি আচৰিত হৈ গ'ল, সি কাউণ্টাৰৰ বাহিৰত আহিল আৰু ফটাফট পাথরটো কাঢ়ি ল'লে আৰু কলে, অহ মাই গড, এই পাথরটো বিচাৰি মই গোটেই জীৱন শেষ হৈ গ'ল, ক'ত পালা এই পাথরটো আৰু কিমান দাম, কিমান ল'বা এই পাথরটো? সেই লৰাটো তেতিয়াও মনে মনে থাকে আৰু দুটা আঙুলি দেখুৱাই দিলে। তেতিয়া বুঢ়া মানুহজনে কলে, 2,00,000 টকা, ঠিক আছে মই ইয়াৰ কাৰণে 2,00,000 টকা দিব সাজু আছো, প্লিজ এই পাথরটো মোক দিয়া। সেই লৰাটো নিজৰ চকুত বিশ্বাস কৰা নাই আৰু সোনকালে দেউতাকৰ ওচৰত গ'ল আৰু কলে, সেই বুঢ়া মানুহজনে পাথরৰ বাবে 2,00,000 টকা দিব সাজু আছিল। তেতিয়া দেউতাকে কলে, এতিয়া বুজি পালা নিজৰ জীৱনটো ভ্যালু? আপোনাৰ জীৱনটো ভ্যালু এই কথা ডিফেণ্ড কৰে যে কি আপুনি আপোনাক ক'ত ৰাখিব, এইটো আপুনি ডিচাইড কৰিব লাগিব যে আপুনি 200 টকা পাথর হ'ব নে 2,00,000 টকা পাথর হ'ব। লাইফত এনেকুৱা বহু ধৰণৰ মানুহ আছে যোনে আপোনাক বহুত ভাল পায়, সিহঁতৰ কাৰণে আপুনি সকলো। আৰু কিছুমান মানুহ এনেকুৱা থাকে যে আপোনাক বস্তুৰ দৰে ব্যৱহাৰ কৰে, সিহঁতৰ কাৰণে আপুনি একো নহয়। এইটো আপোনাৰ ওপৰত ডিফেণ্ড কৰিব আপোনাৰ লাইফৰ ভেলু কি হয়।